नमस्कार, मैं जोना कंकन स्वागत जानसो इ न्यूज एनी और यह मुहूर्त लिखा विशेष बतरी समागत विधानसभा निर्वाचन द्वितीय पर्याय और यह द्वितीय पर्यायर मजते किसु विशेष दृश्य भोटार राइजर मन चुई जाए और सही दृश्य समूह विषय आम एक मुहूर्त कथ पाईसूँ आम एक मुहूर्त विचार विशेष बतरी जीदरे हिमंत मामार प्रसंग जनतार हृदय हृदय बर्तमान समय स्थान पासे ठीक सीदरे हुजाइत समस्या मुखे मुखे रामू दादार नाम आम एक मुहूर्त जानसो इ न्यूज एनी दर्शक एजा महिलार आशीर्वाद आवेगिक रामू दादा रामू दादार प्रसंग तो जैसे श्रीकृष्णक फाकुआत रंग सनार दरे हुजाइबास रंग सानी आदरी आनिले रामू दादा जनता जनार्दने भरत सेवा कर आशीर्वाद लोले रामू दादार रामू दादा ऊर चुई चुनार रंग सनार दुरंत हेपाह मन लनता जनार्दन रही थकिल बहु समय रामू दादा आन कुजाइर बीजेपी प्रार्थी रामकृष्ण घोष आम दृश्यवल अपना देखा यह मुहूर्त आम देखा रामकृष्ण घोषक आदरार से नान्तनिक दृश्य प्रत्यक्ष करक हुजाइ समस्या किदरे प्रार्थीजनक चुई चाहिए हुआ तो लगे प्रत्यक्ष करक किदरे हुजाइर बीजेपी प्रार्थी रामकृष्णक फाकुआर रंग सानी से एक सकल महिला यह मुहूर्त आम देखा विशेष दृश्यवल किदरे भरत सेवा लैसे एक सकल जनता जनार्दने यह मुहूर्त आम देखा एने आवेगिक मुहूर्त जी आवेगिक मुहूर्त सृष्टि से यह आवेगिक मुहूर्त अति आवेगिक तुम एक बीजेपी प्रार्थी रामकृष्ण घोषक और इने आवेगिक मुहूर्त उपस्थित आसिल इ न्यूज एनिर एडिटर इन चीफ किरण कुमार गगोई और किरण कुमार गगोईर सहित कि वार्तालापत मिलित रामकृष्ण घोष आम एक मुहूर्त इ न्यूज एनिर दर्शक शुनबले विचार अभूतपूर्व देखिछो आमी आजिलैके एनेकुवा परिवेश देखा नाई एजन राजनीतिक फाकुरा उत्सव और सेवा करिछे जनता जनार्दने आपोनाक सेवा करा देखिछो अभूतपूर्व दृश्य मैं एक कथा कम मैं आगत कैसो जो अभूतपूर्व जी भलोबासा बीजेपी बीजेपी कारण अत बीजेपी आको एबार बीजेपी सरकार आको एबार मोदी सरकार हेटे और अभूतपूर्व दृश्य हुजाइ समष्टिर एनेदरे जनतार जनप्रतिनिधिर मजत जनता और जनप्रतिनिधिर मजत हाकु निर्माणर बाबे प्रचेष्टा चलाई थकार मजर एक विशेष दृश्य आपनलके देखि आछे बीजेपी प्रार्थी रामकृष्ण घोषे प्रचार चलवार एटा विशेष दृश्य हुजाइ टाउनर पर प्राय 20 किलोमीटर निलगर कार्बी आंगलंग बोर्डारर एटा विशेष अंचलर एक दृश्य आमी आपनलोकक एक मुहूर्त देखुवाइ आछो प्रार्थीगढ़ सही स्थान उपस्थित होती राति प्राय 9 बजा और 9 बजाले आदर प्रार्थीगढ़ आदरबले एबार चुई चाहार सेवा लबले एक महिला यहदरे अपेक्षा करनेदरे उपस्थित हर पीछते यह परेशर सृष्टि आम देखा विशेष दृश्य आपल देखी आज रामकृष्ण घोषक आदरार से विशेष दृश्य बहुक गुरुत्वपूर्ण प्रसंग आलोचना रामकृष्ण घोषे आम एक मुहूर्त शुनबले विचार कि कथा एडिटर इन चीफ किरण कुमार गगोर सहित हुजाइ जिलार अत्यंत भितर एन ठाई आखिश ठाईन नाम तो हायांग उपस्थित आसो यार जी अक महिला समाज आज महिला समाजे आसलते भरत धरी सेवा कर मरम प्रार्थीगढ़ मरम कर फाकुआ हानी से एक अभूतपूर्व दृश्य दादा तो अभूतपूर्व दृश्य दृश्य तो बीजेपी जी उन्नयन कथ कन्नयन उन्नयन सहारि আমাৰ
আমার হায়ং পঞ্চায়েত তোমার রামকৃষ্ণ ঘোষ বিপুল ভোটে জিতাই আনিম এই অকল জনতা আছে বাইদেউ আপনি কি কব মই এটাই আশা করছো আমি রামকৃষ্ণ ঘোষ স্যারক বিপুল ভোটত জয়যুক্ত করিম হয় বিপুল ভোটত জয়যুক্ত করাবো আপনি কি কব বাইদেউ रामकृष्ण घोषर जनता जनार्दन समर्थन आपनलोके प्रत्यक्ष करक आसलते उन्नयन आसलते बीजेपीर प्रति मरम बुझाइ 126 समष्टिर भितरत हाई प्रोफाइल समष्टि हुजाई हिसाबे परिगणित होइसे आरु हुजाई समष्टिर এই সকল ভোটারে বর্তমান সময়ত রামকৃষ্ণ ঘোষক লৈ অতিকৈ আশাবাদী হুজাই সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী দেৱব্ৰত সাহা আৰু বিজেপি প্ৰাৰ্থী রামকৃষ্ণ ঘোষৰ মাজত এক তীব্র যুঁজ হোৱাৰ বৰ্তমান সময়ত সম্ভাৱনা আছে কিন্তু রামকৃষ্ণক বৰ্তমান সময়ত আদৰি লৈছে হুজাইত থকা ডিমাচাই হওক সংখ্যালঘুসকলে হওক মণিপুৰীসকলে হওক সকলে যিদৰে আদৰিছে সেই আদৰৰ দৃশ্য ইতিমধ্যে আমি আপোনালোকক দেখুৱাই আছো আপোনালোকে স্ক্রিনত প্রত্যক্ষ কৰিছে আৰু হুজাই সমষ্টিত শৈশৱৰ পৰা বৰ্তমানলৈকে নিৰ্দিষ্ট মাৰ্গদৰ্শন কৰি অহা ৰামকৃষ্ণৰ জয়ৰ নিশ্চিতি বৰ্তমান সময়ত সমষ্টিবাসীৰ মুখে মুখে হৈ পৰিছে আৰু আমি দৃশ্যাৱলীসমূহ আপোনালোকক দেখুৱাই আছো এইদৰে জনতা জনাৰ্দনৰ কাষত এইদৰে উপস্থিত আছে রামকৃষ্ণ ঘোষ ৰাতি 9 বজাৰ পিছত বিভিন্ন কাম কাজৰ পিছত তেওঁ আহি এইসকলৰ ওচৰত লগ পাইছিল আৰু এইসকল জনতাই যিসকল জনতা তেওঁৰ বাবে ৰৈ আছিল তেওঁলোকে এবাৰ তেওঁক চুই চাবলৈ এবাৰ তেওঁৰ লগত কথা হ'বলৈ অধীৰ আগ্ৰহেৰে বাট চাই আছিল সেই কথা জনতাই নিজ মুখে জনাইছে আৰু যি দৰদেৰে এই প্ৰাৰ্থীগৰাকীয়ে জনতাৰ মাজলৈ সোমাই পৰিছে সেই দৰদে এই প্ৰাৰ্থীগৰাকীৰ যি ৰাজনৈতিক ভৱিষ্যত এই ৰাজনৈতিক ভৱিষ্যতৰ ক্ষেত্ৰত বহু পৰিমাণে অৰিহণা আগবঢ়াব বুলি ইতিমধ্যে জনতাৰ মুখে মুখে চলিছে অসমত যিদৰে হিমন্ত মামাৰ প্ৰসংগ হিমন্ত বিশ্ব শৰ্মাক যিদৰে মামা সম্বোধনৰ বৰ্তমান চৰ্চাত থাকে ঠিক সেইদৰে হুজাই সমষ্টিতো চৰ্চাত আছে এইজন ৰামদাদা আৰু এই দৃশ্যসমূহ আপোনালোকে দেখিলেই মন কৰিব এইসকল জনতাৰ হৃদয়ত কেনেকৈ কি পাইছে রামকৃষ্ণ ঘোষে আবাল বৃদ্ধ বনিতাই একেলগে সমস্বৰে আদৰি লোৱা পৰিলক্ষিত হৈছে রামকৃষ্ণ ঘোষ সেই আৱেগিক পৰিৱেশ সেই নান্দনিক পৰিৱেশৰ মাজত ইনিউজ এনিৰ সৈতে ইনিউজ এনিৰ এডিটৰ ইন চিফ কিৰণ কুমাৰ গগৈৰ সৈতে দীৰ্ঘ সময় ধৰি বাৰ্তালাপত মিলিত হৈছিল রামকৃষ্ণ ঘোষ আৰু আমি এই মুহূৰ্তত শুনাবলৈ বিচাৰিছোঁ তেওঁ আৰু কি কি কথা কৈছিল নিৰ্বাচন প্ৰসংগত কি কি কথা কৈছিল জনতাৰ প্ৰসংগত কি কি কথা কৈছিল অসম ভাৰতৰ প্ৰসংগত সমৰ্থন আপোনাৰ ক্ষেত্ৰত অভূতপূৰ্ব দেখিছোঁ কি কব এই হায়ান নিচিনা ভিতৰুৱা অঞ্চল নাই মই এটা কথাই কব খোজো আপুনি সুধিছে যেতিয়া আমি বিজেপিয়ে উন্নয়নৰ কথাই কৈছোঁ আপুনি লক্ষ্য কৰিছে আপুনি দেখি আছে আমি ক'তো সাম্প্ৰদায়িক মন্তব্য কৰা নাই ৰাইজে সাম্প্ৰদায়িক মন্তব্যবিলাক ভাল নাপায় আজি হুজাই অঞ্চলত কংগ্ৰেছে এই কথাবিলাকে প্ৰচাৰ কৰি আছে কংগ্ৰেছে বিভিন্ন ভাষা ভাষী জাতি জনগোষ্ঠীক ভয় দেখুৱাই আছে যে বিজেপি আহিলে এইটো হ'ব অমুক হ'ব তমুক হ'ব কিবা কিবি কৈ আছে সাম্প্ৰদায়িক ভিত্তিত কয় ইয়াত কংগ্ৰেছে যে এটা হেচটেগ আন্দোলন চলাইছিলে অসম বচাওক মানে অসমটো কাৰ পৰা বচাব লাগে আজি হুজাইৰ নিচিনা ঠাইত আমি মেডিকেল কলেজ খুলি আছোঁ ইউনিভাৰ্চিটি খুলিছোঁ ৰাস্তাবিলাক বনাইছোঁ চব বনাই আছোঁ কংগ্ৰেছে 70 বছৰত এইটো কৰিব পৰা নাছিলে সেইখিনি আমি 5 বছৰত কৰিছোঁ আৰু যিখিনি বাকী থাকি গ'ল 5 বছৰত আমি কৰি দিম সেইখিনি কথা ৰাইজে বুজি পাইছে বুজি পোৱাৰ কাৰণে ইমান সোঁৱৰি আপুনি দেখিছে অসমত আমি দুজন ৰাজনীতিক দেখিছোঁ এজন হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু আজি আপোনাক দেখিছোঁ আইমাৰ্টিসকলে আপোনাক যিদৰে আদৰিছে এই দৃশ্য কিন্তু নান্দনিক নাই সেইটোতো হয় আমাৰ মাতৃদেশ হ'ল ভাৰতবৰ্ষ আপুনি জানে মাতৃক যদি আশীৰ্বাদ থাকে তেতিয়াহ'লে আৰু এই পৃথিৱীত আৰু কোনো এনেধৰণৰ কোনো চেলেঞ্জ নাথাকে যিটো মানে আগবাঢ়ি যাব নোৱাৰে সেইটো সেইটোৱে হৈছে উজাইৰ ক্ষেত্ৰত মাতৃৰ আশীৰ্বাদ আছে সেইটো মোৰ কাৰণে বৰ ডাঙৰ কথা
বিধ্বস্ত ঘোষডাঙরিয়ার ক্ষেত্রত মাতৃর আশীর্বাদ আছে। আজি নির্বাচনী প্রচার আপনি চলাইছে, ইখনের পিছত ইখন আপনি নির্বাচনী সভাত ভাগ লৈছে, আপনি ফাকুয়া খেলিব পৰা নাই। কিন্তু এই সকল আসলে জনাত জনার্দনে আপনার যে ফাকুয়া দিলে একটা বেলেগ অনুভব, সচাকে বেলেগ অনুভবে আর কারণ এই অনুভবখিনি আমার এনার্জি শক্তি, এই শক্তির আমি আগবাড়ি আছো আর আমার বিজেপি সরকারখনও আগবাড়ি আছে। গোটে ভারতের তেনেকাই দৃশ্য আপনি দেখা পাব, যতে যায় চুকে কোণে যতে যাব। মরমর প্রার্থীগুলির বিষয়ে কি কব? আমার মরমর রামকৃষ্ণ গোস্বামী স্যারক আমি নিশ্চয় বিপুল ভোটত জয়যুক্ত করিম বলে আমি আশা করে আইসু। আমি আড়াইটা বাজার পর ইয়াত বহি বহি বহুত মানুষ ঘুরিও গেছে, আমি আড়াইটা বাজার পর ইয়াত বহি আছো স্যারর কারণে, আমি নাচি বাগি টাইম পাস করছো। এটা হুজাইত উন্নয়নের স্লোগান, এইয়াই হুজাইত এটা কেবল ভারত মাতা কি জয়ধ্বনি আমি দেখিছো। আর এই সকল মাতৃ এটা আদরের প্রার্থীগুলিক আদরিছে, আর আমি আপনার জানিব খুঁজিম আপনি বিধায়ক যেটা হয়ে আঁকিব আপনি এই সকল জনতার বাবে কি কি করে? এইখিনি কাম যে যেখানে কাম মানে অধুরা থাকি গল যা পাঁচ বছর, যে সত্তর বছর কংগ্রেস করব পারা না, পাঁচ বছর যেখানে করলো বহুতখিনি করলো, আর বাকি যেখানে থাকি গল এখানে করি। মানে সকলে রামকৃষ্ণ ঘোষ হিসাবে এই হাই প্রোফাইল সমষ্টির প্রার্থীগুলিক চিনি পায়। এই রামকৃষ্ণ ঘোষক সমগ্র সমষ্টির চুকে কোণে এটা নামত আসলে চিনি পায়, যে ভূপেন মামা আছে শেহতীয়াক হিমন্ত মামা, আর হুজাইত এটা রামুদা। কেবল এই আদরের স্লোগান, কেবল আদরের ধ্বনি দেখিছে আপনাদের মরমর প্রার্থীগুলির প্রতি কিমান আদর কিমান মরম এই সকল জনতার, এই সকল লোকের প্রতি আর সমষ্টিবাসীর প্রতি আপনার শেষ আহ্বান? আহ্বান তো সমষ্টিবাসীয়ে দিছে, এই সমষ্টিবাসীয়ে যে আহ্বান দিছে সে উন্নয়নের আহ্বান দিছে, আর আমি এইটাই পালন করে আছো, আর সেইটলে আমি আগবাড়ি আছো, আর সেইটাই থাকিব। অসমত যেটু ঢেউ দেখিছে খালি মই ভাবো হুজাইত দেখা নাই, গোটেই অসমতে দেখিছে। তো আহ্বান হল উন্নয়নের আহ্বান, মই কম বিভিন্ন জাতি ভাষা ভাষী বিভিন্ন দল সংগঠন। এয়া আপনাদের দেখিলে রামকৃষ্ণ ঘোষ বিজেপি প্রার্থী রামকৃষ্ণ ঘোষের লগত যে আছুতিয়া বার্তালাপ আছিল, এই বার্তালাপ আমি আপনাদের আগবঢ়ালো। কিদরে জনতা জনার্দনে তেওঁৰ বাবে অপেক্ষা করে আছিল, কিদরে এবার চুই চাবলৈ তেওঁক এবার তেওঁক ফাকুর রং লগাবলৈ কিদরে অধীর আগ্রহে রই আছিল আপনাদের আগত আমি সেই বাতরিট পরিবেশন করল। আর এই মরম আদরে বেলটর যুদ্ধত কি রূপ লয় সেই কথার বাবে আমি অপেক্ষা করব লাগিব কিছুদিন, তেতিয়ালৈকে চাই থাকিব ই নিউজ এনি, দ্য আই অফ নর্থ ইস্ট।